উপন্যাস পাঠ অনুষ্ঠানটিত প্ৰচাৰ হৈ আছে ডঃ লীলা গগৈৰ উপন্যাস নৈ বৈজাইৰ ধাৰাবাহিক পাঠ আগবঢ়াইছে ঋতুপৰ্ণ দাসে নৈ বৈজাই আয়ে ক'লামণি চেতিয়াক লৈ বহুত ছোৱালী চালে মনে খোৱা ছোৱালী এজনীও নেপালে য'ত মনে খায় তাতে কিবা এটা ওলায় আমাৰ আহোমৰ ৰাজকোঁৱৰে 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 সন্দিকৈয়ে ৰাজকোঁৱৰে বৰপাত্ৰগোহায়ে বুঢ়াগোহাঁই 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 দেওধায়ে বৰগোহাঁইয়ে বৰগোঁহাইয়ে বৰগোহাঁই মোহনে সন্দিকৈয়ে সন্দিকৈয়ে লাহনে লাহনে একে ফৈদৰ চেতিয়াই চেটিয়াই হাতীমূৰিয়াই হাতীমূৰিয়াই বিয়া হ'ব নোৱাৰে বুঢ়াগোহাঁই ফৈদৰ ছোৱালী আনিবই নোৱাৰি আমাৰ ঘৰৰ পৰা জীয়ৰী উলিয়াই দিয়া ফুটবোৰো ৰান্ধিব নাপায় আই এপ্ৰকাৰ হতাশ হ'ল এনেতে আই নৰিয়াত পৰিল দুদিনমান ঘোঁঘয়া জ্বৰ হৈছিল এবেলা জ্বৰ উঠিলে এবেলা উঠি বহে লাহে লাহে জ্বৰ বেছি হৈ আহিল পমো মই জ্বৰ দিনে ৰাতিয়ে সমানে জ্বৰ নুগুচেই মাজে মাজে ভ্ৰম বকিবলৈ ধৰিলে আইৰ অসুখ বুলি শুনি ইজন সিজনকৈ মানুহে খবৰ কৰিবলৈ আহিল এজনে ক'লে কিহবাই পালে চকুকেইটা ৰঙা পৰিছে ভ্ৰম বকিছে মৃতকৰ সকাম কৰিবলৈ তামৰ পইচা এটা তামোল পাণ এটা আগলি কলপাত এখেলাত বান্ধি আইৰ কপালত লগাই বেৰৰ জেঠিত খোঁচা মাৰি থলোঁ ৰঙাই বেজৰ ওচৰ পালোগৈ বয়স হৈছে আগৰ দৰে ফুৰা চকা কৰিব নোৱাৰে ঘৰতে বহি বিৰি মাদলী দৰৱ পানী দিয়ে মোক বহিবলৈ পীৰা এখন আগবঢ়াই দি সময় খৰচ নকৰাকৈ সুধিলে যিনাশত ওলালিহি কি হ'ল মই আইৰ কথা কলো বেজে মঙল চাই ক'লে বুজিলোঁ ঘৰৰ দক্ষিণফালে কোনোবা গছৰ গুৰিত দুপৰীয়া ডাঙৰীয়াৰ ছাঁ গৰহিলে এই ভোক মাহ চাউল এমুঠি দি আৰু ইয়াকে সকামে ভাগ কৰিবি ভাল হ'ব এই আৰু এটা কথা এই তহঁতৰ ঘৰৰ চুকোৱাত দিয়া আৰু গছৰ গুৰিত দিয়া নিয়ম আছিল এৰিলি হ'বলা আয়েৰে জানে এই ভালেমান বছৰ এই সকাম কৰা নাই মহামৃতকে দোষ ধৰিছে যা কৰগৈ আয়েৰ ভাল হ'ব আয়ুসত চাউল আছে যা ঘৰলৈ আহি সকলো ক'লো ততাতৈয়াকৈ সকাম কৰিবলৈ দিহা কৰিলোঁ ভোগ মাহ চাউল দি বগা হাঁহেৰে চাউল একো খুৱালোঁ এভাগ সজাই আইৰ আগত দিলোঁ আয়ে খাব নোৱাৰিলে এগৰাহ মুখলৈ নিওঁতেই উকালি আহিল ভকতে খাই উঠি গল আইৰ পাতখন নি পিছফালৰ কঁঠাল গছজোপা গুৰিত থৈ আহিলোগৈ গছৰ গুৰিত থৈ ওলটি চাব নাপায় খৰখোজেৰে গুচি আহিলোঁ ঘৰতে ৰান্ধি বাঢ়ি সজাই পৰাই ঘৰৰ চুকত মৃতকলৈ বুলি পাত এখন আগবঢ়াই দিলোঁ খন্তেক পিছত তাকে ভগাই বতাই ঘৰৰ ঘৰুৱাহে খালোঁ পোনতে আইক এধানমান দিলোঁ সেইদিনা আইয়ে চকু মেলিছিল ভাবিলোঁ সকামে ফল ধৰিছে আই ভাল হ'ব মানুহে কোৱাকুই কৰিছে বুঢ়ীৰ বৰ্ণাটেকৰ বিয়াখন খাবলৈ বৰ মন আছিল মনৰ আশা মনতে মাৰ যাব কথাষাৰ শুনিলেই মোৰ বুকুখন কঁফি উঠে আইৰ আলমতে মই ডাঙৰ হৈছোঁ আইৰ অবিহনে মই কেনেকৈ থাৱৰিম মনটো কিবা হৈ যায় নমৰে মানে চাবা নুফুৰে মানে বাবা মনোহৰ বেজৰ ওচৰলৈ গ'লো বেজে ক'লে সেয়া হেনো নাৰেঙা হৈছে তেওঁ দৰৱ দিব এইবুলি পিছফালৰ পিৰালিৰ পৰা কুমলীয়া কেঁচুমতা অলপ আনি ফু তিনিটা মাৰি জাৰি কচুপা এখিলাত দি কলে বোলে ইয়াৰে ফুট এটা দি পেটত আৰু বুকুত একে উশাহে ঘঁহি দিবা বাকীখিনি ঘৰৰ ছাললৈ দলিয়াই দিবলৈ ক'লে যেই কথা সেই কাম সাতগাঁৱৰ ফালৰ আলহী এজন আহিছিল তেওঁ বোলে জাৰিব জানে কলামণি টাৱেপাই লৈ আহিছিল তেওঁ সৰিয়হোতেলৰ চাকি এগছ জ্বলাই বিহলঙনি কেমুঠামান আনি মন্ত্ৰখিনি মনে মনে মাতি আইক জাৰিবলৈ ধৰিলে হৰ বিষ হৰজানকীৰ বিষ পানী কৃত্যকৃত্য হৈ পৰ আই দিনক দিনে ক্ষীণাই গৈছে উঠিব নোৱাৰে মোলৈ আৰু ল'ৰা ছোৱালীকেইটালৈ একেৰাহে চাই থাকে বিষত কেঁকাই কেঁকাই কেতিয়াবা দুই এটা কথা কয় ৰাতি পৰ দেৰি দি মোৰো গাঁৱৰ বেয়া লগা হৈছে চকু মুদি পৰি থকা আইৰ মুখখনলৈ চাই থাকোঁ মানুহে সোধে ভাল পাইছানে আই মোৰ দুপি আই আইৰ আশা আই আকৌ ভাল হ'ব মইহে দিনক দিনে বিমূৰ হৈ পৰিছোঁ দিন পাৰ হৈ গৈছে ৰোগ পুৰণি হৈছে সোনটো ঘৰত নাছিল সি আহি আইৰ অৱস্থা দেখি আমাকে খং কৰিলে খবৰ পাই সৰু তিত আহিছিল বগা ফকীৰক লৈ বগা ফকীৰ দেৱান দোৱা ফকী তাবিজ দিয়ে হাতত মালা জপি ফকীৰে তাবিজ এটাত ফুকি তাবিজ পিন্ধাই দিলে আইৰ গাত দোল ফটোহি বিৰি মাদুলি আঁৰিবলৈ ঠাই নোহোৱা হ'ল ওচৰৰে মানুহ এজনে শুকলতি পিপলি দোৰোণ বনৰ শিপা আৰু কিবাকিবি মিহলাই এপালি দৰৱ দিছিল ফল নধৰিলে সোনটো নগৰলৈ যাবলৈ ওলাল ডাক্তৰ মাতিবলৈ আয়ে কলে হেৰ ডাক্তৰ মাতিব নেলাগে ওখত চাউল আছে যদি দৰৱ জাতিয়ে গুণ দিব সোনটোৱে নামানিলে ডাক্তৰৰ মতাটো জানো সহজ কথা ডাক্তৰক কিহত আনিব ফুকনৰ আলিৰ মূৰলৈকে যেনিবা ঘোঁৰাত আহিব তাৰপিছত কিহঁত আহিব মহৰ পিঠিত আহিলেহে হ'ব ডাক্তৰ বা ম'হৰ পিঠিত আহিবনে নাহে বহুত ভবা চিন্তাৰ মূৰত ডাক্তৰ আহিল এছোৱা ঘোঁৰাত এছোৱা খোজেৰে ডাক্তৰে চাই চিতি এটা বেজি দিলে খাবলৈ দৰৱ দিলে দুদিনমানৰ পিছৰ পৰা আয়ে চকু মেলিলে এয়া গাঁৱত প্ৰথম ডাক্তৰ ককাদেউতা ঢুকোৱাৰ পিছত বৰদেউতাই বৰভোজ দিছিল ককাদেউতা মৰাৰ লগে লগে এপুৰুষ শেষ হ'ল পুৰুষ মৰি শেষ হ'লে বৰভোজ দিয়ে তেতিয়া মই সৰু ল'ৰা পথাৰত সাতখন ৰভা সাজি সাত খেলৰ মানুহ মাতি সাতভাৰ মাছেৰে ভোজ দিছিল লৰা বুঢ়া ডেকাডোমা বহুত মানুহ দুবাৰমান বৰসবাহো পাতিছিল ৰভা পাতি এশ এগছি চাকি লগাই শৰাই সজাই নাম গুণ গাই বৰসবাহ পাতে বৰদেউতাহঁত বেলেগ হৈ যোৱাৰ পিছত বৰসবাহ পতা নাই আইৰ নৰিয়া টানহতে আঁতৰত পৰি বৰসবাহ এভাগ পাতিবলৈ আগ কৰিলো পিছত বৰ্ষকাম এভাগ কৰিবলৈকো মনতে পাঙিলো বিয়া তল পৰিল সেইবেলি সৰহকৈ বৰাধানৰ কঠীয়া পাৰিলোঁ জলপানৰ ধান বহুত লাগিব চ'ত মাহৰ পূৰ্ণিমাত সাতটা নামঘৰৰ ভোকত মিতিৰ কুটুম গঁয়া গিয়াতি মাতি গায়নে বায়নে বৰসবাহ পাতিলো প্ৰসংগ দিহানাম কীৰ্তনঘোষা পাঠ বঢ়িয়া হৈছিল পুৱাৰ গীত গাই ভোকত ভাকোতে বিলি এডাঁ উঠিছিল মোৰ তেতিয়া দহ বছৰমান হ'ব বৰসবাহ অৰ্থাৎ বৰসেৱা হৈছিল ৰাতি মাজনিশা ৰামতাল কৰতাল বজাই নাম গাই সকাম পাতিছিল আমাক চাবলৈ দিয়া নাছিল বেৰৰ জলঙাৰে জুমি চালোঁ হেনো চকু ফুটে মায়া দেখিলে মানুহ বগলা হয় মাৰল ঘৰত আঁৰ বেৰ দি সকাম কৰিছিল ৰাতি সেৱাৰ সকাম বৰ জয়াল ঘাটি লগালে কাকো সুদাইনেৰে আলুৱে কলাপুলিয়ে উঘালে বৰসেৱাত গাহৰি হাঁহ পাৰ কুকুৰা সকলো জীয়তীয়ে তাক টেটুচেপি নেমাৰে মন্ত্ৰৰে মাৰে দহ বাৰ কলহ ৰস লাগে বৰসেৱাৰ ভকতক ভৰি ধোৱাই পাওমলচী আগবঢ়াই আনে আমাৰ ভিতৰপকীয়া মানুহৰ ভকতি সোমোৱা ভকতৰ আটাইৰে ঘৰতে বৰসেৱা পাতে সাধু বা পূৰ্ণ ভকতৰ ঘৰত নিজ বিহাৰ গোপীবিহাৰ ফুলবিহাৰ আদিও পাতে পিছত ডাঙৰ হওঁতে নীতি নিয়ম কেতবোৰ দেখিছোঁ পোনতে চাকি বন্তি লগায় হৰি ভক্তিয়া হি ঘলা গুৰু কৃপাতগ্নি জলে দেহা হৈ লগছা চিতে হৈ ললা বৃদ্ধিয়ে চাকিখন ভৈলা চাকিখন ভৈলা চাকিগছ জ্বলাই লৈ আসন পাতে অৰ্থাৎ ধৰা পাতে আসন পাতি চাকিগছ আগবঢ়াই কৰণী পাতে তাৰ আগতে আসনত পূৰ্ণ সাধু বহে প্ৰকৃতি পুৰুষৰ চানেকিৰে সাধুৰ বাওঁপিনে ভক্তি মাতৃ বহে দুকাষে ভকত বহে যি ৰন্ধা বঢ়া কৰে আৰু থালৰ বুলন আগবঢ়াই লগাই দিয়ে তেওঁৱে দোকানী ৰস ভকত আসন জীয় চাকি পূৰ্ণ কৰণী থাল বুলন সংগ ভকত কোন কি আটাইৰে বিচাৰ আছে ভকতে নামেৰে প্ৰশ্ন কৰে আন ভকতে নামেৰেই উত্তৰ দিয়ে বৰ্ষকামত বহুত ভিতৰুৱা নীতি নিয়ম আছে নিজবিহাৰ বা বৰসেৱাত সাজে পাৰে মহাদেৱ ওলায় নগাবিহাৰ বৰ জয়াল নগাবিহাৰত মানুহৰ গাত কাপোৰ নাথাকে চিৰিলি চিৰিলি কলপাত পিন্ধে এই পন্থত যিদিনা দীক্ষা লয় সেইদিনা মায়া চেদনৰ চিন হিচাপে গাৰ কাপোৰ কানি খহাব লাগে আজিকালি এইবোৰ নাইকিয়া হৈ আহিছে আমাৰ আই এই পন্থত সোমাইছিল পিছে সিমানকৈ সকাম নিকাম খাই নুফুৰিছিল গাঁৱৰ বাহিৰলৈ বৰকৈ নগৈছিল ককাদেউতাই এই পন্থৰ সিজ ভজাবলৈ আজ্ঞা পাইছিল মানুহে কোৱা শুনিছোঁ তেওঁহেনো বৰ নিয়ম সংযম থকা সাধু আছিল আগদিনা আবেলি আসনত বহি গোটেই নিশা বিহাৰ পাতি ৰস লৈও আসনেৰি বাহিৰলৈ উঠি নগৈছিল পিছদিনা সকাম ভাঙিহে উঠিছিল শংকৰভকতে দেৱতা দেখাতে দেখিছিল নাম গীত ভক্তিতত্ব দেহতত্ব তত্ববিচাৰত পাকৈত আছিল ককাদেউতা মৰোতে লগৰ শংকৰ ভকতে গায়ন বায়ন লৈ নাম গুণ গাই সৎকাৰ কৰিছিল আয়ে ককা দেউতাৰ বছৰেকীয়া ভিতৰপকীয়াকৈ পাতে ফাগুনত পৰে জীয়হালি দি আঠ দহ কলহ ৰস লাগে আগৰ সংগভকত সকলো আহে বিকাই মূলৰ সাধু হৈছে মুগাৰ চুৰিয়া চোলা পাগুৰি ৰুদ্ৰাক্ষৰ মালা পিন্ধি জলঙাত ৰামতাল কৰ্তাল লৈ বিকাই আহে শুনিছোঁ বিকাই সিমান গহীন নহয় আজিকালি পূৰ্ণভগীয়া সাধু হ'বলৈ মানুহ পাইটান পন্থাটো চলি আছে আগতে এই পন্থত চলা গোঁসাই মহন্তই গায়েৰাদি বাগৰ সলাইছে আমি দেউতাৰ বছৰেকীয়া পাতো জলপনীয়াকৈ বাতিত এটপিকৈ ৰস দিয়ে দেউতা বাটিভগীয়াহে আছিল মই শৰণ লৈছিলোঁ তাতোকৈ আগবঢ়া নাই ঘৰৰ পুৰণি নীতি নিয়মবোৰ মানিব লাগে বছৰেকীয়া সকাম দুটাৰ বাহিৰে বছৰি এবাৰ ন পুৰুষৰ চাউল খুৱাব লাগে কাছৰে কাছ নহ'লেই নহয় লগতে ৰাতি জলপনীয়াকৈ নাম কীৰ্তন কৰাব লাগে তদুপৰি আয়ে বগীহাঁহ বা বৰালি মাছ দি বহাগ জেঠমহীয়া আই চাউল খুৱায় বয়সীয়া গোপিনীয়ে ৰান্ধি বাঢ়ি খায় ইয়াৰ বাহিৰেও কাৰণীয়াকৈ জ্বৰখৰ হ'লে আমৰলীয়া হাঁহৰ চাউল জলখাই ডাঙৰীয়ালৈ ক'লা হাঁহৰ চাউল খুৱাই ৰঙা ৰাঙলী কুকুৰাৰে ডাঙৰীয়া পূজা দিব লাগে আমাৰ পৰিয়ালৰ কোনোবা পুঠাও এজন ৰণত পৰি অপমৃত্যু হৈছিল তেনে মৃতকলৈ ৰঙা ৰাঙলীৰ পূজা গছৰ গুৰিত দিব লাগে আগলি কলপাতত সজাই চুঙাত এচুঙা সাজ দি গছৰ গুৰিত থৈ আহে মোৰ বয়সে আঢ়ৈ কুৰি ৰাওনা পাৰ হৈছে আজিকালি নগৰলৈ ঘনকৈ অহা যোৱা কৰোঁ বছৰেকত দুই তিনিবাৰ যাওঁ নগৰীয়া মানুহবোৰ আমাতকৈ সুকীয়া হৈছে আজিকালি বিহুনাম গোৱা বিহুনা চচা জাকৈ বোৱা এইবোৰ বেয়া পোৱা হৈছে গাঁৱৰ পৰা নগৰত পঢ়িবলৈ যোৱা ল'ৰাবোৰে গাঁৱলৈ উলতি আহি বিহুনাম গাবলৈ টান পায় ফালৰি কাটি আঁতৰি যায় কেঁৰাপতি আৰু ঢাকাইপতি বহিছে দোকানত বাৰে বৰণীয়া বস্তু ওলাইছে ৰং বিৰঙৰ হৰেক মনোহাৰী মাল আহিছে চিমলাই চুৰিয়া ফিৰফিৰিয়া পাতল ৰেচিমৰ জাকিট চোলা ডিঙিলৈকে বুটা মৰা কামিজ গোন্ধতেল ৰুমাল বনিয়ন লং ডালচেনি সৰু সূতা আইটি সূতা ডাঙৰী সূতা ৰং বিৰঙৰ আঁচুসূতা জাঙিয়া পটলং বগাধাৰী কাপোৰ নয়ন কলথ বহুত নগৰলৈ যোৱা ডেকাই বিহুৰ বতৰত মন পোৱা চেনেহীলৈ গোন্ধতেল এচিচা লং ডালচেনীয়ে পোৱা লৈ আহে ধনমৰা ডেকাই পাঁচমহা ছমহা দি চিমলাই চুৰিয়া কিনে ঘৰৰ জীয়ৰী বোৱাৰীলৈ জাকিত চোলা আঁচু সূতা আনে কেয়াৰ দোকানত মচুৰ দাইল ৰহৰ দাইল খেচাৰী দাইল পায় পইচা দিলেই সততে লগা আটাইবোৰ বস্তু পায় আলুগুটি নহৰু পনৰু লোণ জলকীয়া জালুক গুড় চেনি হালধি জিৰা ধুনীয়া চবগুটি সকলো নাদুকী গ'লগৈ তাইলৈ বেয়া লাগে তিৰোতা মানুহবোৰ লতাডালৰ নিচিনা বগাবলৈ আলম লাগে তাইক মাটি দৰাচেৰেক লিখি দিব খুজিছিলোঁ তাই ক'লে মাটিমুখ কেলে মাটিয়ে মুখ খাবনে ময়ে মাটি খাম এৰাহ ফল ফুল নোহোৱা লতাকনো কোনে আদৰ কৰে মই তাইৰ কাহানিও বেয়া ব্যৱহাৰ কৰা নাই শুৱাগিও ঠেকেচ নাকেচ নকৰে কেতিয়াবা আখতি কৰিলে আয়ে দোৱাখাৰ খেজেলিয়াই সেইবুলি কোষাৰীলৈ নাথাকে আইৰ কথাবোৰ চুতমহীয়া বৰষুণৰ দৰে হঠাতে থলথল কৰে সৰে খন্তেকতে আকৌ ডাৱৰ আঁতৰি ৰ'দ ওলোৱাৰ দৰে মনটো ফৰকাল হয় শুৱাগীৰ মুখৰ মাত নাই যিটো কথা মুখেৰে নক'লে নহয় সেইটোহে মুখফালি কয় নহ'লে নিজৰ ভাগৰ কাম মনে মনে কৰি থাকে আজিকালি ল'ৰা ছোৱালীবোৰৰ কাজিয়া পেচাল ভাঙি দুআষাৰ মাতে আগতে মাতেই নাছিল আইক কিবা সুধিব লাগিলে তেনেই সৰুকৈ সোধে আয়ে কিবাটো ক'লে মুখেৰে ওহো কিবা এটা থোৰতে কৈ কামত ধৰে আইৰ আগত শুৱাগীয়ে মোৰ লগতো কথা নাপাতে কিবাটো ক'ব লগা হ'লে আইক কয় আয়ে মোক কয় পোনপটীয়াকৈ সংসাৰী কথা একো নচলে নাদুকী নিজেই জিন যাব নোৱাৰিলে আজিকালি ল'ৰা ছোৱালীবোৰ বুজন হৈছে সিহঁতে মাহী মাকক সহ্য কৰিব নোখোজে চিকনে আৰু মাজুৱে জোকাই থাকে হিয়াৰে মই নাথাকিলে সিহঁত দুটাই উৎপাত কৰে মই ডাবিহুকী মাৰিছোঁ কটাহিকে নকৰে তাইৰ ককায়েক এটা আছিল তাৰে ঘৰত বাঁহ ল'লেগৈ ককায়েক বৈয়েকে বৰ ভালপোৱা নাছিল কিন্তু একেমাকৰ গৰ্ভ চপাই বুটলি ৰাখিলে নাদুকী মোৰ জীৱনলৈ আবতৰীয়া বেঙেনা অহা দি আহিছিল ওৰত চোৰ চাং শোৱা চাঙৰ পৰা খৰা জখলা বগাই চাঙত উঠে কামত নলগা কাঁহী বাতি টৌ চৰিয়া চোৰ চাঙত তুলি থওঁ পেৰা পেটাৰী জপা দুটা মানুহ চোৰ চাঙতে থাকে আইৰ পেৰাটো শিতানৰ মূৰত থাকে কঁঠাল কাঠৰ পেৰা হেঙুল হাইতলৰ ৰহন সনা চিকাৰূপ আইৰ হাতত থকাখিনি সেই পেৰাটোতে থাকে আজিকালি চলাফিৰা কৰিবলৈ লগাখিনি ময়ে থওঁ বৰপেৰাটোত খেতেলী পাতি মই শুওঁ তাতো কাপোৰ কানি কাঁহী বাটি অয় অলংকাৰ ৰূপতমান আছে জাকৰুৱা মানুহ আলহী অতিথিয়ে কাঁহীবাতি বহুত লাগে উপন্যাস পাঠ অনুষ্ঠানটি টিমান পৰে ডঃ লীলা গগৈৰ নৈ বৈ যাই উপন্যাসৰ পাঠৰ অষ্টাত্ৰিংশটি খণ্ডটি শুনিলে উপন্যাসখনিৰ পাঠ আগবঢ়ালে ঋতুপৰ্ণ দাসে বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে ৰঙাই বেজ সাৰংগপাণী ভূঞা আৰু ভগীৰ মাক পৰিণীতা শইকীয়া উপন্যাসখনিৰ প্ৰযোজনা আছিল ঋতুপৰ্ণ দাসৰ নৈ বৈ যাই উপন্যাসখনিৰ পাঠৰ পৰৱৰ্তী খণ্ড শুনিবলৈ পাব অহা সপ্তাহৰ এই একেটাবাৰৰ এই একেসময়তে